নমস্কাৰ মেধাস্বিনীলৈ সকলোকে স্বাগতম জনাইছোঁ। এইটো ভিডিঅ'ত আমি প্ৰতিস্থাপন পদ্ধতিৰে কেনেকৈ ৰৈখিক সমীকৰণ এটা সমাধান কৰে সেইটো চাম। প্ৰথমটো দিলোঁ সমীকৰণ 1, পিছত দিলোঁ সমীকৰণ 2। তো এতিয়া কি কৰিম, এটাকে লিখিবা 1ৰ পৰা কৰি গৈ থাকিম, তাৰ মাজতে বুজাই গৈ থাকিম। অ'কে, তো 1ৰ পৰা কি x প্লাছ টুৱাইছ y ইকুৱেল টু 5। নেক্সট ষ্টেপত কি লিখিম যে x ইকুৱেল টু 5 মাইনাছ টুৱাইছ y, এইটো দিম পইণ্ট নম্বৰ 3। এতিয়া আমি কৰিব কি লাগে, যেটো আমাৰ প্ৰথম সমীকৰণ সেকেন্ড সমীকৰণ যিকোনো এটাৰ পৰা আমি এটা ভেৰিয়েবল বা এটা চলকৰ মানটো উলিয়াই ল'ব লাগে। হয় x ৰ উলিয়াম, নহলে y ৰ মান এটা উলিয়াম। মানে এটা 1ৰ পৰা কৰিব লাগিব বা 2ৰ পৰা কৰিব লাগিব বুলি একো কথা নাই, ঠিক আছে। এতিয়া আমি 1ৰ পৰা লৈছো কিয়, কাৰণ সহজ হ'ব কৰিবলৈ, ঠিক আছে, যেহেতু x ৰ আগত একো নাই। এতিয়া নেক্সট আমি সমীকৰণ 2ৰ পৰা ল'ম। এটাকে 2ৰ পৰা সমীকৰণ 2ত আমি কি কৰিম চোৱা, অকমান সিম্পলিফাই কৰিম। কিমান আছে 3x প্লাছ 3y ইকুৱেল টু 9। ভালকৈ যদি মন কৰা সমীকৰণ 2ত কি আছে, দুইফালে 3 এটা পূৰণ হৈ আছে। অ'কে, তো মই কি কৰিম, তো মই 3 এটা প্ৰথম কমন ল'ম, x প্লাছ y ইকুৱেল টু কিমান ইকুৱেল টু 9। এতিয়া এই 3টো আছে, সিফালে মই কি কৰিম, পূৰণ হৈ আছে যিহেতু, সিফালে গ'লে কি হ'ব, হৰণ হ'ব। তো 3 9 কেইবাৰ হৰণ যায়, 3বাৰ। তো ইমপ্লাইজ এতিয়া চোৱা, এতিয়া মই কি কৰিম, এই x ৰ মানটো ইমান আছিলে ন, এক সমীকৰণ 3ত মানে 5 মাইনাছ টুৱাইছ y, সেইটো মই ইয়াত পাতিম। তো পাতি দিম 5 মাইনাছ টুৱাইছ y, বাকীখিনি একে থাকিব, প্লাছ y ইকুৱেল 3। এতিয়া 5 মাইনাছ টুৱাইছ y প্লাছ y কিমান হ'ব, মাইনাছ y, আৰু 5টো ইফালে গুচি গ'লে কি হ'ব, 3 মাইনাছ 5। তো ইমপ্লাইজ মাইনাছ y ইকুৱেল টু কিমান হ'ব, 3 মাইনাছ 5 কিমান, মাইনাছ 2। ইমপ্লাইজ y ইকুৱেল টু কিমান হ'ব, 2 হ'ব। ঠিকে আছে, y ভেলুটো আমি পাই গ'লোঁ। যদি y ৰ মান মই পালোৱেই, তেতিয়াহ'লে মই ইয়াৰ পৰা কি উলিয়াব পাৰোঁ, এটাকে সমীকৰণ 3 হয়নে, সমীকৰণ 3ৰ পৰা যে x ইকুৱেল টু 5 মাইনাছ টুৱাইছ y। তো 5 মাইনাছ y মানে কিমান, 2 ইমান হ'ব। তো 5 মাইনাছ 2 গুণ 4, 5ৰ পৰা 4 গ'লে কিমান থাকে, 1 থাকে। তো আমি কি লিখিম, এটাকে নিৰ্ণেয় সমাধান কিমান 1,2, x টো আগত লিখে, y টো পিছত লিখে, এনেকৈ লিখিবা আজৰি। ঠিকে আছে নাই, একেবাৰে সহজ। ঠিক আছে, পিছৰটো 1 নম্বৰ আৰু এইটো হৈ গ'ল 2 নম্বৰ। একেই কৰিম, তুমি 1ৰ পৰা লোৱা 2ৰ পৰা লোৱা মেটাৰ নকৰে মানে, ঠিক আছে। তো মই ইয়াত কি কৰিম, ইয়াৰ পৰা ইয়াত 1ৰ পৰাই ল'ম। তো 1ৰ পৰা, ঠিক আছে, যিটো আমাৰ সহজ সেইটো কৰিবলৈ সেইটো কৰিলেই হ'ল আৰু। অ'কে, তাৰপিছত 1ৰ পৰা কিমান, 5x মাইনাছ 4y প্লাছ 8 ইকুৱেল টু 0। তো ইয়াত মই কি কৰিম, 5xটো থাকিব দিম, আৰু 4yটো ইফালে গ'লে কিমান হ'ব, 4y হ'ব, আৰু 8টো ইফালে গ'লে মাইনাছ 8 হ'ব। এতিয়া xটো অকলশৰীয়া কৰি দিয়া, তো কি হ'ব, 5টো ইফালে পূৰণ হৈ আছে, ইফালে গ'লে কি হ'ব, হৰণ হ'ব। গতিকে এইটো হৈ গ'ল আমাৰ পইণ্ট নম্বৰ 3। ঠিকে আছে, এটাকে আমি কি কৰিম, এই যিটো 3 মানে x ৰ মানটো আমি ক'ত পাতিম, সমীকৰণ 2ত পাতিম। এটাকে 2ৰ পৰা 2ত কি আছে, 7x আছে ন, তো 7 ইনটু x ৰ মান কিমান, 4y মাইনাছ 8 ডিভাইডেড বাই 5 প্লাছ 6y মাইনাছ 9 ইকুৱেল টু 0। ঠিকে আছে, যেনেকৈ আছে তেনেকৈ লিখি লৈছোঁ, খালি x ৰ জেগাত মানটো পাতিছোঁ। ঠিক আছে, তো ইমপ্লাইজ কি, ওপৰকেইটা ওপৰৰ লগত পূৰণ হ'ব। তাৰমানে 7 ইনটু 4y কিমান, 7 4 গুণ 28, ডাইৰেক্ট কৈছোঁ দেই, 7 4 গুণ কিমান 28, y মাইনাছ 7 8 গুণ কিমান, 7 8 গুণ 56 ডিভাইডেড বাই কিমান 5 প্লাছ 6y, আৰু 9টো মই কি কৰোঁ, 9টো সিফালে পঠিয়াই দিওঁ। ঠিক আছে, মাইনাছ 9 আছে ন, 9টো সিফালে গ'লে প্লাছ 9 হ'ব। ইমপ্লাইজ 28y মাইনাছ 56। এতিয়া চোৱা, এই যিটো 6y আছে, 6yটোতো আমি এনেকৈ গোটাকৈ ৰাখিব নোৱাৰোঁ। গতিকে মই কি কৰিম, মানে ৰাখিব পাৰিম কিন্তু কাম নাই গোটাকৈ ৰাখি। অ'কে, এতিয়া 6yৰ তলত কি আছে, 1 এটা আছে। গতিকে সেই 1 আৰু 5টোৰ যদি মই লসাগু লওঁ কিমান হ'ব, 5 হ'ব। আৰু তাতকৈ বেটাৰ অপশ্যন এটা তুমি এনেকৈ ভাবা যে সমীকৰণ মানে ভগ্নাংশ এটা এনেকৈ আছে, ডিভাইডেড প্লাছ চামথিং ধৰা কিবা গোটা নাম্বাৰ এটা আছে, এইটো ডিভাইডেড বাই 2 যেনিবা। তুমি কি কৰিবা জানাই কি কৰিব লাগে, প্লাছটো প্লাছে থাকিব দিয়া, এই নাম্বাৰ দুটা ইনটু কৰি দিয়া, 2 ইনটু 7। ঠিক আছে, আগফালে যিটো আছে সেইটো থাকিব দিয়া। অ'কে, সেই একেই মই ইয়াতো একেটাই কৰিম, মানে মুচি দিছোঁ আগে, ইয়াতো মই সেই একেটাই কৰিম। ভগ্নাংশবিলাক তোমালোকে কৰিব জানাই চাগে। তো 6y ইনটু 5 কৰি দিম, আৰু কি হ'ব, ই 5ৰ মতলব ছত্ৰছায়াত আহি যাব। অ'কে, ইমপ্লাইজ তো কি হ'ব, 28y
এতিয়া 6y + 5 কিমান 5 6 গুণ 30 প্লাছ 30y এটো ওচৰত লিখিছো আৰু -56 টো অতৰাই পঠিয়াইছো সো 5 টো এফালে কি হৈ আছে হৰণ হৈ আছে ইফালে গলে কিমান হ'ব পূৰণ হ'ব তো 9 পূৰণ 5 বা 45 ডাইৰেক্ট লিখিব পাৰো 28y + 30y কিমান এটো 8 3 2 5 তো 58y 56 টো ইফালে গুচি যাব 5 9 গুণ কিমান 45 56 টো ইফালে গলে কি হ'ব প্লাস হ'ব 56 implies 58y equal to plus কৰাৰ পাছত 11 কাটি গলে 5 9 9 10 101 তো implies y equal to কিমান পালো 101/58 পালো ঠিক আছে এতিয়া y এর যেটো মান পালো এই y এর মানটো আমি কত পাতিম সমীকৰণ 3 ত পাতিম ঠিক আছে তো লিখিবা এটাকে 3 এর পৰা এটো আগৰ কোৱেশ্চনটো হা 3 এর পৰা 3 মানে কিমান আছিল x equal to 4y - 8/5 4y - 8/5 এতিয়া 4y y মানে কিমান 101/58 -8 divided by কিমান 5 এতিয়া মই 4 * 101/8 এটো অকমান সিম্পলিফাই কৰি লৈছো দেই এতিয়া চোৱা 4 আছে আৰু তোমাৰ সৰি 58 হা তো 4 আছে 2 দি যাব 2 গুণ 2 দুগুণ 4 এটো 2 দুগুণ 4 2 9 গুণ 29 এ যাব তাৰ মানে কিমান হ'ব 2 পূৰণ 101 কিমান 202 divided by কিমান 29 ঠিক আছে না এটো সিম্পলিফাই কৰি লৈছো তাৰ পিছত বাকিখিনি as it is একে থাকিব তো 202 divided by 29 minus 8 divided by 5 তোমালোকে এটা বস্তু ধ্যান ৰাখিবা এই প্ৰবলেমখিনি কৰিবৰ কাৰণে তোমাক ভগ্নাংশৰ ভাল নলেজ লাগিব মানে ভগ্নাংশ যোগ বিয়োগ পূৰণ হৰণৰ ভাল নলেজ লাগিব মানে ঠিক আছে যদি নাই তেতিয়াহলে তোমালোকে কিন্তু এটা ক্লিয়াৰ কৰি লোৱা দেই বাৰু এতিয়া 202 আছে একে মই খাই 8 টো কি হ'ব ওপৰলৈ আনিবলৈ হলে কি হ'ব লাগিব 8 ৰ লগত 29 টা পূৰণ কৰিম divided by কিমান 29 গুটেটো divided by 5 তো কিমান হ'ব 202 minus 8 9 গুণ 72 2 হাতে গলে 7 8 2 গুণ 16 16 7 7 6 13 232 divided by কিমান 29 আৰু গুটেটো divided by কিমান 5 ঠিক আছে তো 202 minus 232 কিমান হ'ব -30 divided by 29 এতিয়া ভালকে যদি মন কৰা যদি এনেকুৱা প্যাটাৰ্নত থাকে a/b এই গুটেটো divided by c জানিবা তেতিয়াহলে আমি কি লিখিব পাৰো যে a/b into 1/c লিখিব পাৰো কাৰণ এই c টোৱে কি হৈ আছে ইয়া হৰণ কৰি আছে a/b c ৰে হৰণ কৰি আছে গতিকে হৰণটো মই পূৰণ লিখিলে 1/c লিখিব পাৰো ঠিক আছে এতিয়া বা আৰু এক স্টেপ মই কমকে লিখিছো হা মানে বেছিকে লিখিছো divided by c এনেকে ভাবা হয়নে তো a/b into 1/c হ'ব না তো আলটিমেটলি a/b into c হ'ব না ঠিক তো ভালকে যদি চোৱা এটো মই শর্টটো দেখাই দিম এতিয়া হা তো ভালকে যদি চোৱা ওপৰত a থাকিলে তলত কি হল b into c হল এটোৰ পৰা ডাইৰেক্ট হা হয়নে এটো লগত মিলাই চোৱা হয়নে তো মই কি কৰিম এই ডিভাইড যদি থাকে তেতিয়াহলে এই দুটা একেলগে লিখিম আৰু ইনটু হিচাপে লিখিম তো 29 into মই 5 লিখিম ঠিক আছে ইয়াত এটো মিলাব পাইছা নে ধৰিব পাইছা ঠিক আছে এতিয়া চোৱা 5 এ 30 ঘন যায় কেবাৰ যায় সবাৰ যায় 5 6 গুণ 30 5 গুণ 5 কাটি দিলো লিখা নাই হা -29 -6/29 তো লিখিবা এটাকে নিৰ্ণয় সমাধান x কিমান আছিল x আছিল তোমাৰ 101/58 আৰু y কিমান আছিল -6/29 এটো হৈ গল আমাৰ উলিয়াবলগীয়া এনসার যদি ডাউট থাকে তেতিয়াহলে এটা কাম কৰিবা তোমালোকৰ এই ডেসমছ যেটো ওয়েবসাইট আছিল ন মই আগত দি থৈছিলো যে এই ডেসমছ ওয়েবসাইটটোত যাবা তাত গ্ৰাফিং ক্যালকুলেটৰ সিলেক্ট কৰিবা আৰু তাত গৈ পেলাই গ্ৰাফ কিডাল পাতি দিবা মানে লাইন কিডাল সমীকৰণ দুটা পাতি দিবা মানে ঠিক আছে এই সমীকৰণ দুটা যদি পাতি দিবা পাতি দি পেলাই চাবাচোন তাত মান কিটা কি ওলাই যদি পইণ্টত থাকে তেতিয়াহলে কিটা হৰণ কৰি চাবা 101/58 এইবিলাক ক্যালকুলেটৰ মাৰি পেলাই তোমালোকে চাব পাৰা কিমান ওলাই -6/29 এইবিলাক ক্যালকুলেটৰ মাৰি চাব পাৰা ঠিক আছে তো এই এনসার কিটা তেনেকেও তোমালোকে মিলাই চাব পাৰা মানে ঠিক আছে ধৰিব পাইছো নেক্সট ইয়াতো এটো সমীকৰণ 1 এটো ধৰিম সমীকৰণ 2 আৰু আমাৰ সমীকৰণ 2 পা কইলে মানে আমাৰ সহজ হ'ব হয়নে কাৰণ x + twice হৈ আছে তো লিখিম যে এটাকে 1 ৰ পৰা কিমান x + twice y = 3 তো x = মই কি লিখো 3 - twice y এটো হৈ গল পইণ্ট নম্বৰ 3 বুজি পাইছো নে হয় এটাকে লিখিবা 2 ৰ পৰা কি সৰি এটো 1 ৰ পৰা হ'ব হা কাৰণ 2 ভ্যালুটো পাতিলৱে এটো হ'ব 1 ৰ পৰা তো 1 ৰ পৰা কিমান 7x x মানে কিমান 3 - twice y - 15y = 2 এটো কৰ পৰা আহিছে এটো 3 ৰ পৰা আহিছে
মই যে এক্সৰ মানটো পাতিলোঁ ঠিক আছে এক্সৰ মান যে ইমান পাতিলোঁ সেইটো ক'ৰ পৰা পাতিলোঁ সমীকৰণ 3 পৰা পাতিলোঁ সেইটোকে ছাইডত লিখি দিছোঁ ঠিক পূৰণ কৰা 7 3 গুণ 21 মাইনাছ 7 2 গুণ 14y মাইনাছ 15y ইকুৱেল টু 2 21টো ইফাল লৈ যোৱা 5 4 কিমান 9 1 1 2 ইকুৱেল ইমান 2 মাইনাছ কিমান হ'ব 21 হ'ব তো ইমপ্লাইজ কি হ'ব মাইনাছ 29y ইকুৱেল টু মাইনাছ 19 তো ইমপ্লাইজ y ইকুৱেল টু কিমান হ'ব মাইনাছ মাইনাছ দুইফালে আছে তো কাটা গ'ল তো 19 ডিভাইডেড বাই কিমান 29 তো এটা আমাৰ মানে y মানটো কিমান হ'ব ইমান হ'ব এতিয়া আমি কি উলিয়াম x ৰ মান উলিয়াম এটাকে লিখা 3 ৰ পৰা এটাকে লিখা 3 ৰ পৰা ঠিক আছে 3 ৰ পৰা কি পাম যে x ইকুৱেল টু 3 মাইনাছ টুৱাইছ y এতিয়া 3 মাইনাছ 2 ইনটু কিমান 19 ডিভাইডেড বাই 29 তো 3 মাইনাছ কিমান হ'ব 2 19 কিমান 38 ডিভাইডেড বাই কিমান 29 এতিয়া নেক্সট মই কি কৰিম 29 3 ৰ লগত 29 পূৰণ কৰিম মাইনাছ 38 ওকে তো ইকুৱেল টু কিমান ল'ব 3 9 গুণ 27 7 হাতে গ'লে 2 3 গুণ 6 6 2 8 87 মাইনাছ 38 ডিভাইডেড বাই কিমান 29 তো ইকুৱেল টু কিমান হ'ব 7 8 9 17 7 পৰা 3 গ'লে কি থাকিব 4 থাকিব তো 29 এটাকে লিখিবা এটাকে নিৰ্ণয় সমাধান কিমান x কিমান 49 বাই 29 আৰু y কিমান 19 বাই 29 তো আশা কৰোঁ বস্তুখিনি বুজি পাইছা চাগে বস্তুখিনি হেল্পফুল হৈছে চাগে যদি হয় কমেণ্ট বক্সত জনাবা থ্যাংক ইউ সো মাচ ফৰ ৱাচিং ষ্টে কিউৰিয়াছ কিপ লাৰ্নিং